হয় এই মুহূর্তত মই উপস্থিত আছো বৰপেটাৰ হিন্দী হাইস্কুলত আৰু হিন্দী হাইস্কুলত উপস্থিত আছো আৰু যেহেতু কিছুদিন পূৰ্বে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হৈছিলে আৰু এইখন স্কুলৰে দুজনকৈ ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল কৰিবলৈ সক্ষম হৈছিলে কিন্তু কিয় এই ফলাফল তেওঁলোকে বেয়া হ'ল বাকী কেইজনৰ এই লৈ এক প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ইয়াতে উত্তাল কৰি তুলিছে ইয়াতে স্কুল চৌহদত তেওঁলোকে উত্তাল এক পৰিৱেশত আছে তেওঁলোকে দাবী যে তেওঁলোকে কিয় এই স্কুলৰ এই পাশলৈ মোৰ লগত আছে কিছু লোক আছে কি কয় আপুনি যে আজি এই স্কুলত তোমালোকে প্ৰতিবাদী কাৰ্যসূচী কৰিবলগীয়া হৈছে নিজৰ স্কুলখনতে কি কোৱা এটা কি ক'ম স্যার এটা আমি একো নকওঁ যাতে আমাৰ লাইফটোতো স্যার এনেকৈ এক আমি এক বছৰতে আমাৰ নিজৰ লাইফটোতো এতিয়া এনেকৈ হেক কৰিব নোৱাৰোঁ না স্যার আমি তো এতিয়া কলেজতো যাব খুজিছোঁ কলেজত এডমিশ্যনো লৈছোঁ তাতে পইচাও দিছোঁ আমি কলেজৰ পৰা মানুহ আহিছে আহি কিনে তাতে সুধিছে যে কি কমাৰ্চ ল'বি আৰু যিটো কমাৰ্চত লৈ কিনে এডমিশ্যনো লৈছোঁ আমি তাতে আমি স্কুল যাম বাট স্যারে আমাক কেনেকৈ ফৰ্মুলাত স্যারে নিজৰ ভুলৰ কাৰণে আমাক ভুলৰ কাৰণে স্যারে ভুলৰ কাৰণে আজি আমাৰ লাইফটোক একদম হেল্প কৰি ফেলছে স্যারে এতিয়া আমাক একো অনুৰোধ আমি এক্সাম এতিয়া যদি এক্সামো হয় আমি এক্সাম মেণ্টেল চিচুৱেশ্যনত এক্সামত দিব নোৱাৰোঁ আমাক পাছ আমাক এটাই লাগে আমাক ন্যায় লাগে আমাক পাছ লাগে আৰু একো নালাগে উই ৱান্ট আমাৰ লগত একাংশ ছাত্ৰ ছাত্ৰী কি কোৱা আজি তোমালোকে নিজৰ স্কুলতে প্ৰতিবাদী কাৰ্যসূচী কৰিবলগীয়া হৈছে কি কোৱা তোমালোকে মই ইয়ে বলনা চাহতে হওঁ बरपेड़ रोड में इतना सारा स्कूल है इतना स्कूल में ऐसा कुछ भी नहीं हुआ हम लोग का स्कूल में ये सब मास्टर का दोस्त है मास्टर हम लोग से पहले से ही बोलते आ रहा है जो तुम लोग कभी तुम लोग कभी भी पास नहीं करेगा हम लिख के दे रहा है पास किया भी तो हम फेल करेगा ऐसे बोला है सर हम लोग का नाम तुम लोग फेल करेगा तुम लोग का फेल हम करा के रहेगा सर बोले थे वही आज हम लोग का फेस करा है हम लोग का फेस करा न्याय ना दिले मैं सुसाइड करी দাবি স্কুলৰ যে ছাত্ৰ ছাত্ৰীক লৈ পেলাই যে ধেমালি খেলিছে মই দেখিছে উত্তাল কৰি তুলিছে এই স্কুল চহত।